ৰাতিপুৱা ষ্টাৰ্ট কৰিছোঁ চাহ আৰু পকৰি দি। আমাৰ ট্ৰেইনিং ৰুম এতিয়া বাজিছে 6টা সন্ধিয়াৰ আৰু মই অফিচৰ পৰা আহিলোঁ, আজি সোনকালে আহিলোঁ। আৰু দৈ যে পাতি থৈছিলোঁ, সেই দৈখিনি শেষ হৈছিলে, জাষ্ট পানীখিনি আছিলে। আহি পেলাই কালি মই কি কৰিছোঁ, তাতে গাখীৰ 1 পেকেট ঢালি থৈ দিছিলোঁ। ইমান ধুনীয়া দৈ হৈছে, আকৌ চাওকচোন। এয়া চাওক, অকণমান খাই চাইছিলোঁ ছাইডৰ পৰা, একদম ক্ৰিমি কি ডাঠ লেয়াৰ আহিছে, ইমান টেষ্টি দৈ। হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। আজি মই আহিছোঁ জেঠা আৰু জেঠীৰ ঘৰত আৰু দেখাই দিছোঁ আপোনালোকক। এয়া জেঠা আৰু এয়া জেঠী। চ' জেঠীয়ে কিবা কিবি বনাইছে। এইটো কিবা স্পেচিয়েল হয়, অ' বা এইটো সৰিয়হ দিয়া মাছ আৰু বেঙেনা ভাজি, অ' আফুগুটি দিয়া মাছ, ৱাও। এয়া বেঙেনা ভাজি, এয়া বান্ধাকবি মটৰ আলু ভাজি, এয়া টেঙা চাটনি, দালি, ভাত, নেমু টেঙা। আৰু এতিয়া আমি ডিনাৰ কৰিম। অঁ, দালিটো মোৰ ফেভৰেট দালি, মই গমেই পোৱা নাছিলোঁ, বুটৰ দালি। ডিনাৰটো কৰি লওঁ, তাৰপিছত মই ঘৰ যাম। হেল্ল' এভৰিৱান, আজি টিউজডে হয় আৰু আজি একচুৱেলি মোৰ ৰাতিপুৱাৰ পৰা একো ভিডিঅ' কৰা নহ'লে, এতিয়া 9:30 হৈছে, জাষ্ট মোৰ ডিনাৰ আহিলে, ভাবিলোঁ পটককৈ মনত পৰিলে যে আজিতো মোৰ একো ব্লগ মানে ক্লিপেই লোৱা নহ'লে, সেয়ে ভাবিলোঁ ডিনাৰত কি আহিছে তাকে দেখাওঁ। মই নিজেও গম পোৱা নাই, চাওঁ ব'লক একেলগে কি আহিছে আজি, কি দিছে। এইটো টিফিন এতিয়া খুলি চাওঁচোন কি আছে। মই এটা এটাকৈ খুলি দেখাই আছোঁ কি আছে। এয়া কালি মোক 4খন ৰুটি দিছিলে আৰু সেইকাৰণে আজি কৈ পঠাইছোঁ মই 2খন ৰুটি দিবলৈ। চ' 2খন ৰুটি দিছে, এইটো একদম পাতলা পাতলাকৈ কাটি আলু ভাজি দিছে, তাতে জলকীয়া ঠিকছে দিছে, এফালে কেঁচা জলকীয়া আৰু কেঁচা পিঁয়াজো দিছে, আৰু এয়া আলু চয়াবিন বিলাহী সেনেকৈ মিক্স কৰি এটা চব্জিৰ নিচিনাকৈ দিছে। এণ্টিজেন টেষ্টত ধৰা পৰিছে যে ছাত্ৰ কেইজন আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত। R&B চিভিল হস্পিটেলত কোভিড পজিটিভ ধৰা পৰিছে আটাইকেইজন ছাত্ৰ। গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি ৱেডনেছডে, তামাম গুণ্ডাইছে আজি। আজি বাইদেউ কি বনাইছে চাওঁ। এইটো কি হয়, কি ভাজি? পানীলাও ভাজি, এয়া বেঙেনা ভাজি, আৰু এইটো আচল বস্তু চিকেন। কি গোন্ধ আহিছে বা, এই প্ৰকাণ্ড প্ৰকাণ্ড ঠাল দিয়ে, আৰু এয়া ভাত, এয়া ওলাব, আৰু এয়া দালি, আৰু আছে চালাড। এভৰিৱান, এতিয়া বাজিছে 12:30। আজি মই এতিয়াৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছোঁ। মোৰ জাষ্ট লাঞ্চ দি গ'ল, হঠাতে মোৰ মনত পৰিলে মই আপোনালোককো দেখাওঁ। ইমান টেষ্টি এটা চিকেনৰ মানে এয়া দিছে, আইটেম দিছে, এয়া দালি, এইটো চিকেন, চিকেনৰ গ্ৰেভিটো ইমান ভাল হৈছে। মই এনেই চিকেনৰ বেছি জোল হ'লে ভাল নাপাওঁ, কিন্তু এইটো বিৰাট ভাল হৈছে। আৰু এয়া ক্ৰিস্পি আলু চিপছ আৰু লগতে বন্ধাকবি মটৰৰ ভাজি আৰু ভাত দিছে। হেল্ল', এতিয়া বাজিছে 1:30। আজি এনেকেই ডাৱৰীয়া হৈ থাকিলে, ৰ'দ নোলালেই, আৰু অলপ আগত মোৰ টিফিনটো দি গ'ল, মই খোলাই নাই, কিবা আছে চাব লাগিব, আপোনালোককো দেখাম কি দিয়ে টিফিনত। আৰু এতিয়া অলপমান মই কিবা এটা কাম কৰি আছিলোঁ লেপটপত। মোৰ টিফিন বেঙেনা ফ্ৰাই আৰু এইটো আপোনাৰ মাছৰ তেলৰ ভাজি, মষ্ট প্ৰবেবলি দেই, মই এতিয়ালৈকে খোৱা নাই, গম পোৱা নাই সেইকাৰণে। আৰু এয়া মাছ, বিলাহী আলু জোল, দালি আৰু ভাত। হেল্ল' ফ্ৰেণ্ডছ, আজি হ'ল থাৰ্চডে, থাৰ্চডে ইভিনিং, আৰু মই খানাপাৰা ছাইডত আহিছিলোঁ কিবা এটা কামত। আপোনালোকক এটা বস্তু দেখুৱাই নাই, চ' মই ভাবিলোঁ দেখুৱাই দিওঁ। এইখন হ'ল আমাৰ ইণ্ডিয়াৰ ফাৰ্ষ্ট বেম্বু দি বনোৱা ফুড ব্ৰিজ। চ' এইখন বনাইছে অসমত আৰু গুৱাহাটীৰ খানাপাৰাত বনাইছে। ৰাতি আৰু বহুত ধুনীয়া লাগে, একদম ধুনীয়া লাইট জ্বলি থাকে, কেতিয়াবা ৰাতি আহিলে দেখুৱাই দিম। চ' আমাৰ অসমৰ যিটো ইণ্ডিজিনিয়াছ বেম্বু প্ৰডাকশ্যন, সেইটো বুষ্ট কৰিবৰ কাৰণে এইটো বনাইছে। চাওক কি ধুনীয়াকৈ,
সেইটো সাইড আছিলে 6 মাইলৰ সাইড আৰু এইটো খানাপাৰা সাইডটো ইয়াতে ৱেলকাম টু গুৱাহাটী লিখা আছে তাতে থ্যাংক ইউ ফর ইয়ৰ ভিজিট লিখা আছিলে গুড ইভিনিং ফ্ৰেণ্ডছ এতিয়া বাজিছে 8টা আজি থার্সডে আৰু বহুত জোৰে বৰষুণ দিছে আজি বতৰটো দিন ৰাতিপুৱাৰ পৰা বৰষুণ দিওঁ দিওঁ হৈ আছিলে এতিয়া ফাইনেলি আহিছে বহুত ভাল হৈছে ইমান ধূলি বালি হৈছিলে শুনা পাইছেনে কিমান বা দেখা পাইছে নাজানো চাওঁ ৰ'ব কিবা লাইট চাইট আছে নেকি ইফালে ধৰিব নোৱাৰিব চাগে আন্ধাৰ হৈ আছে বহুত কাপ্তিক বহুত মিছ কৰি আছোঁ আজি এনেই মিছ কৰোঁ আজি আৰু বতৰটো ইমান ভাল হৈছে আৰু বেছি মিছ কৰি আছোঁ গুড মৰ্ণিং এভৰিৱান আজি ফ্ৰাইডে মৰ্ণিং আৰু মই গছবোৰৰ গছপুলিবোৰত পানী দি আছিলোঁ আৰু এটা ধুনীয়া ফুল ফুলিছে এইটো কালিলৈকে ফুলা নাছিলে চাওকচোন এয়া চাওক ডালিয়াডাল কি ধুনীয়াকৈ মৰম লগাকৈ ফুলি আছে এয়া এটা আৰু এয়া এটা তাপটিও বহুত ভাল পাব দেখি পেলাই তাইও সদায় সুধি থাকে ফুলিলে নে নাই আৰু তুলসীডাল যে পোক হোৱাৰ কাৰণে মই কাটি কাটি দিছিলোঁ দুইডালতে একদম সৰু সৰু একগাল পাত ওলাইছে কালি ৰাতি যে বৰষুণ দিছিলে আজি বতৰটো চাওক ইমান কুঁৱলি কুঁৱলি হৈছে পাহাৰখন একদম অস্পষ্ট হৈ আছে ইমান যে ভাল লাগিছে বতৰটো মানে একদম ঠাণ্ডাৰ দিনৰ নিচিনা আৰু ইফালে আমৰ গছত একদম ফুলেই ফুল লাগিছে চ' মই এতিয়া কালি ৰাতি বনোৱা কণীৰ জোলটো টেষ্ট কৰিম মজা হৈছে তামাম ইয়ামি ৱেলকাম টু দেহৰাদুন আজি দৰ্শৰ বাৰ্থডে হয় 6 ইয়াৰ্ছ কমপ্লিট হৈ গ'ল তাৰ 26 ফেব্ৰুৱাৰীত চ' মই বিয়া হওঁতে একদম সৰু আছিলে 2 বছৰ কেঁচুৱা কোচত উচি থাকে এতিয়া চাওঁতে চাওঁতে চকুৰ সন্মুখতে ইমান ডাঙৰ ল'ৰা হৈ গ'ল চ' আজি পূৰা তেজপুৰত পাৰ্টি চলি আছে মই তাপ্তি দুইজনে মিছ কৰিছোঁ বহুত বেয়া লাগিছে চ' নেক্সট ইয়েৰ হোপফুলি তাৰ বাৰ্থডেটো আমি চেলিব্ৰেট কৰিম একেলগে চন্দনা মোৰ অফিচৰ কালিগ ভণ্টি আৰু আমাৰ ছাবস্ক্ৰাইবাৰ তাইৰ বিয়া হ'ল 21 ফেব কংগ্ৰেচুলেশ্যনছ মোৰ বাৰ্থডে দিনাখনে মই কোচবিহাৰত আছিলোঁ যাব নোৱাৰিলোঁ চ' ফটোজে শ্বেয়াৰ কৰিছোঁ ইয়াতে চ' ফ্ৰেণ্ডছ আজিৰ এই ব্লগটো ইমানতে শেষ কৰিছোঁ যদি আপোনালোকৰ ব্লগটো চাই ভাল লাগিলে তেনেহ'লে ব্লগটো লাইক কৰি দিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আপোনালোকৰ যি ফিডবেক থাকে জনাব আৰু আপোনালোকে যদি আমাৰ চেনেলটোলৈ নতুন হয় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো আৰু আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিকো জনাব চ' আৰু এটা এক্সাইটিং ব্লগত আপোনালোকৰ লগত অতি সোনকালে দেখা হৈ আছে তেতিয়ালৈ ষ্টে হেপী ষ্টে ব্লেছড এণ্ড ষ্টে ছেফ বাই বাই